আমাৰ এইটো বিশেষ মানে অসুবিধা এই আমাৰ এইটো দুটা দলং আৰু এনেকুৱা ওলাই যোৱা ৰাস্তা এইটো নাচনশালী সেইটো আৰু আগতেও এনেকুৱা পুল দলং আছে সেইটো বিশেষকৈ বিশেষকৈ আমাৰ এইটো একদম প্ৰয়োজন মানে গীৰ্জা যোৱা বা স্কুলত ছাত্ৰ ছাত্ৰী এটি ওচৰতে স্কুল আছে স্কুলৰ কাৰণে বিশেষ অসুবিধা আমাৰ মানে এইটোৰ কাৰণে আমি মানে ভাবি আছোঁ ভাবি আছোঁ মানে আমি কিমান দিন আমাৰ আগৰ পৰাও মানে কিমান নেতাবিলাক আহিলে আমাৰ সন্তোষ কজুৰা আহিছিল সেইও সেই খাহি খাহী এটা খুৱাই পঠালোঁ সেইটো দলংটো আমাক মানে বনাই দিম বুলি কয় সেইটোও নহ'ল তাৰপিছত আমাৰ ইয়াতে বি পি এফৰ এই বি পি এফৰো নেতাবিলাক আছে সিহঁতেও আহে আহি ফালে মুঠতে কথাটোও দি যায় কিন্তু আজিলৈকে ইয়াতে আমাৰ এটা সৰু পুল পৰ্যন্ত আমি পোৱা নাই আৰু এতিয়ালৈকে আমি এই কিবা বাঁহৰ দলং ইয়াতে ভোগ এই ভুগি আছোঁ মানে দুটা দলং যদি হৈ যায় আমাৰ গাঁওটো ডেভেলপ হ'ব বুলি আমি আশা কৰোঁ আমাৰ ইয়াতে এনেকুৱা বাৰী মাটি বহুত ডাঙৰ ডাঙৰ আছে খেতি কৰিবৰ কাৰণে আমাৰ গৰু হাল নাই কিন্তু আমি ট্ৰেক্টৰ সোমাবৰ কাৰণে দুটা নদীৰ কাৰণে আমি কোনো ট্ৰেক্টৰ সোমাব নোৱাৰোঁ মানে সেইটোৰ কাৰণে আমি বিশেষ মানে অনুৰোধ আছে যোনে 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 নহওক বা যোনে চৰকাৰে হওক আমাক যোনে এই আমাৰ গাঁওটো গাঁৱৰ কাৰণে ডেভলপ কৰে দলং কাৰণে যদি ভাবে তাকে আমি ভোট দিম বুলি আশা কৰিছোঁ মানে বিশেষ আমি এই কুচিয়ামাৰী নদীত থকা দলং বাঁহৰ দলঙত দলংটো এতিয়ালৈকে কিয় হোৱা নাই বা কিয় কিহৰ কাৰণে হোৱা নাই এইটো আমি সিটোৰ উত্তৰ লাগে আৰু আমি বি টি চি চৰকাৰ তথা অসম চৰকাৰক সুকীয়াই দিব বিচাৰিছোঁ যিহেতু নেকি এইটো ইলেক বি টি চি ইলেকশ্যন আহিয়ে পেলাই পাইছে পাঁচ বছৰ ৰুলিং কৰা গভাৰ্মেণ্ট ব্ৰিটিচি গভাৰমেণ্টে আমাৰ দলং বনাই নিদিলে আৰু এইটো সমাধানো নকৰি দিলে এইটোৰ কাৰণে আমি চৰকাৰক সুকীয়াই দিব বিচাৰিছোঁ যেনিবা সেই কোচিয়ামাৰী নদীত নদীৰ ওপৰত বাঁহৰ দলং থকা সেই দলংটো অতি শীঘ্ৰে সমাধান কৰি দিব লাগে আজি আমাৰ চিগৰিমাৰী গাঁও হৈ সোমাই যোৱা আমাৰ গাঁৱত সোমাই যোৱা ৰাস্তাখন প্লাছ আমাৰ দলংখন ত' আমাৰ আমাৰ ইয়াতে বত্ৰিছ নং ভেৰগাঁও সমষ্টিত বি পি এফ চৰকাৰে পোন্ধৰ বছৰ ধৰি আমাৰ ইয়াতে শাসন কৰিলে আৰু আমি ভোট দি জিতাই গৈ আছিলোঁ তো আমাৰ এতিয়ালৈকে সমাধান কৰি দিয়া নাই তো এইটো আমি অতি শীঘ্ৰে সমাধান কৰিবৰ কাৰণে দাবী জনাইছোঁ আৰু আমাৰ এইটো কুচিয়া নদী বৈ যোৱা দলংখন লগতে আমাৰ শংকৰা নদী বৈ যোৱা দলংখন এই দুটা দলংখন আমাৰ ইয়াতে অতি শীঘ্ৰে পকীকৰণ হ'ব লাগে আৰ চি চি পকীকৰণ হ'ব লাগে এইবুলি আমি চিঙৰিমিৰি ৰাজ্য হৈ দাবী জনাইছোঁ